শুনাচোন থানা মেনেজাৰ তুমি হয়নে? সোণাই নদী কাষে কাষে আহি আছো, চ' কিহৰ কাৰণে আহিছো অলপ পিছত কৈ দিম। সেইফালে আহি আছে আমাৰ ইউটিউবাৰ ভাই ৰেকি বাফৰি দি, এইফালে আহি আছে ইউটিউবাৰ ভাই ৰেকি বাফৰি দি ব্লগ বনালে আমাৰ আগত গম পাম কিহৰ কাৰণে আহিছো, মানে আগত কৈ দিম কিহৰ কাৰণে আহিছো। বৰ্তমান এতিয়া আমি সোণাই নদী কাষে কাষে আহি আহিছো এটা সুন্দৰ প্লেচলৈ। উঠাম নিশ্চয় উঠাম, চ' সকলোকে উঠাম। আৰু এয়া বৰ্তমান আমি আহি আছো, পোৱা নাই আৰু এয়া আমাৰ মানে ৰেকিপদা আহি আছে। বলক জেগাত গৈ লগ পাম। পোন প্ৰথমে সোণাইখন দেখুৱালোঁ, এখন কথা সোণাই নদী হয়। মোৰ ব্লগবিলাকত মই দেখুৱাই থাকোঁ সোণাই নদীখন, মানে আগৰ ব্লগবিলাকত দেখুৱাইছোঁ। আৰু এইখনেই হৈছে সেই সোণাই নদীখন, চাওঁ না কিমান সুন্দৰ এটা পৰিৱেশ, ইমান মজা দৃশ্য। কিয় দাদা মাছ পাইছে নাই? হৈছেহে। আৰু এইখন হৈছে ঘাট জাল, বলক অলপ আগত গৈ মানে আহি আছো পোৱা নাই, আগত পাম অলপ। হেই অজয় ভালে কাই চলাহে বলক। আৰু বৰ্তমান আমি আহি মানে পাই গৈছো। আৰু এইফালে দেখিছে এখন ৰখি আছে, মানে পোন প্ৰথমে এইকেইটা মালকেইটা দেখুৱালোঁ, দাঙি দিয়া অলপ দাঙি দিয়া এই মাৰ্কেট দাঙিদা এই মাৰ্কেটা দেখুৱালোঁ পোন প্ৰথমে। এয়াই মানে আমাৰ সম্পত্তি। আৰু এইটো কি? অ হ'ব হ'ব দি দিম, হে আগতে দি দিম। আৰু এইকেইটা পানী বটল প্ৰথমে জেগাটো অলপ দেখুৱাই লওঁ। এই গাড়ী শ্লিপ মাৰিছে, ঠাইটো অলপ দেখুৱাই লওঁ। আমাৰ মানে কি ক'ব অদীপ দা, কিবা ক'বা? আৰে গামোচাখন খুলি লোৱা। পোন প্ৰথমে জেগাটো দেখুৱালো, ইমান সুন্দৰ প্লেচ এইটো। এইখন কাষতে আছে সোণাই নদী। টু হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ভাস্কৰ হুকাই। টু ফ্ৰেণ্ডছ, মোৰ এটা নতুন বুলি ক'লে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। টু ফ্ৰেণ্ডছ, এতিয়া আমি বৰ্তমান আহিছো মানে আমাৰ গাঁৱৰ নিচেই কাষতে এটা সুন্দৰ প্লেচ আছে, এখন সোণাই নদী আছে কাষত। আৰু মানে সুন্দৰ প্লেচটো হয় তাতে, মানে খানা খাম আজি আমাৰ ৰানিং গ্ৰাউণ্ডৰ মানে সকলো ভাই বন্ধু লগ লাগি। সেইফালে ভাই বন্ধুবিলাকে কাম কৰি আছে, আৰু মই এফালে মানে ভিডিঅ' বনাওঁ বিজি। চবলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আলু আৰু পিঁয়াজ ঘাটটো যে দেখি যায় কিমান মানে হেৰি দেখিছোনে, আৰু এইটো দুই তিনিডাল বাঁহ দিলেও লগ নাপাব, এইটো বহুত দ হয়, এইটো ডুবি হয়, এইটো পেট কাটা ডুবি বুলি কয়। আৰু আমি তাৰ কাষত এতিয়া খানা খাওঁ, এইটো পেট কাটা ডুবি বুলি কয়। মানে এইফালে সোণাইখন এদিকে আহিলে হয়, কিন্তু এইফালে ফালি গুচি গ'ল, আৰু এইফালে হয় এক পাক ঘূৰি। এইটো দেখিছে, এইটো এনেকে লখাইছে, সেইকাৰণে পেট কাটা ডুবি বুলি কয়। আৰু এইফালে অলপ আগলৈ গৈ মানে সুন্দৰ সুন্দৰ জেগাবিলাক দেখুৱাই দিম। মানে আমাৰ গাঁৱৰ নেচাৰেল, এইটো গাঁৱৰ প্ৰাকৃতিক সৌন্দৰ্য। আৰু এইটো চাওক না, এইখনেই হ'ল ঘাট জাল। আকাশখন লৈ চাওক না কি সুন্দৰ লাগিছে, দাদা। আৰু এইফালে বোলে ৰেকিপদা কি লৈ আহিছে?
YouTube apa siapa sih? Hei YouTube apa siapa sih? Hei masa? Jadi apa lagi lah kalau itu? Oh izinnya itu kau nih? YouTube apa dia? Tukar nih dia. YouTube apa siapa? Ekor kau bilang kos nukar boleh. Jadi aku sih, bilang kau nih boleh YouTube tukar yang sih. Iman tukar apa YouTube apa? Monthly pak? Iman pak? Iman mana tuh? Monthly. Oh, jadi lagi bottom mana 2 lakh subscriber hego? Aduh video iman view ahe? 2 lakh 3 juta subscriber. Aduh amang mana khana rau kau bilang nih? Wah, dia apa lagi sih? Jinuk. Kata soyan sila. Ada mah kertas ya. Kertas ini betul. Kertas. Saya kata saya kata cinta. Antunya bang kok. Ya kira dulu. Kata nanti dulu. Mau ini. Dia dab ini. Ya. Hei. Ya, dia le no. Segitu kira dia nih. Oh, debu. Debu kira ke mana? Ki kom khana. Sampai dia hijau, khana khabole. Ya. Ya ya. Ya ne. বুঝি কি কোন রকম মাংস মুঠি আছে নেকি আই ওকে আই দিছ ভাই কি কি দিছ হ্যাঁ মিট মশলা গরম মশলা আদা নহ আর জালুক মিট মশলা গরম মশলা আদা নহ জিয়া জালুক পেঁয়াজ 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 নাম বহুত বেশি আছে বহুত বেশি আছে না 80 লাগিলে আকো যোৱা বছৰ নিছনা 100 লাগিব সেনসি মাইব সেনসি প্লাস হৈ যাব আর 80 মাই মিন মাল আর আমাৰ বৰ্তমান মানে মাংস কি বুলি কয় কৈ আছে মানে অলপ বাকি আৰু এফালে আৰু মানে অভিজিত ভাই বহুত মানে কষ্ট হৈছে বেছি কষ্ট হৈছে আমাৰ অভিজিত ভাই মানে বহুত কষ্টৰে মানে ভাত বনালে আৰু মাংস বনাইছে এটা বৰ্তমান আৰু লগত মানে সহায় কৰিছে ৰূপজ্যোতি দা এছিষ্টেন্ট হিচাপে আছে আমাৰ ৰূপজ্যোতি দা ৰূপজ্যোতি দা হৈ আছে মানে মাংস উতলি আছে ভিডিঅ' কৈছোঁ Dance ada kau dia. Aku waktu mana mas? Ya, hujul. Mahat mangsa sob hujul. Tapi setelah lop bisa habul lah bagi dia. Ya, hujul hujul. Hei, pemanda. Hei, lop dekau dia. Mangsa tu. Mangsa lop dekau dia. Mangsa lop dekau dia. Oh iya, mangsa tu. Tamam lal. Monja. Hari itu hujan main mal tu. Hari ada sebahari itu sud. Atau dokan itu bau sini. Bau semua sini. Oke, kita kipala. Kipala? Kuna kuala. Bisnu. Kuna bisnu. Oke, mukun, mukun, mukun. Oke, kipala. আমাক খানা পার্টি আছে ধুনিয়াকে বহি ললে এবেলে কৃষ্ণ আমাৰ খানা বিতৰণ হৈ আছে মাছ লগা আছে কৰোনা ভাইৰাছৰ তেওঁ লক্ষ্য ৰাখিছে তোমাৰ কি হ'ল কৰোনা ভাইৰাছ এবেলে শংকৰ বঢ়িয়া কৃষ্ণ এমন্ত বিতৰণত আছে এইবিলাক এইটো মেটেলটো এইটো ডেন্স হ'ব অকণ পিছত অকণমান পিছত আমাৰ এজন চাচা চা তাৰপিছতে আমি ভাত বিতৰণ হৈ আছে পিয়াজ মেইন পিয়াজ মেইন ভাত ভাল কৰে ভাত নন্দা চাই দিয়া কিবা এটা কব বোলে শুনাচোন খানা মেনেজাৰ তুমি হয়নে মানে পাখিটো বয়া সন্দেহযোগ্য
Akhirnya mau konde apa? Mau konde semua itu hadi dal mana ya? Nukar mes mes. Boleh aku beli apa? Iya, itu Bangladesh sih mungkin. Kudu jangan. Tapi dia hadi itu semua lagi lah. Mau hadi itu cuma tulis disu. What? Hadi. Oh, baik, musim mana? Ini lokal jangan. Bisnu. Koila, koila. Ini koila itu. Eh, tuh, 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 আরে বগুই গছ আছে রব সো আমি আহি গলো অলপ কাম আছে মানে বাসন কেটা আনিলো আর মোর দোকানখনো আছে খুলিবলে সুখে আকো আহি গলো অজাতা মই আর কিমানে আহিব আমি বর্তমান আহি আছে তারপর গলে সো ইয়ার পিছত নেক্সট পুরা ধামাকা ধামাকা ব্লগ লাইব আপোনালোকৰ মাজলৈ সো গাইস আজকে লেট নাই কাফে সো মিলতা হ'ব আগলা ভিডিও মে তাপ তাক কেলে তিল লেন্ডা বাই বাই